BPF আর UPPLৰ মাজত চলিছে মিত্রতা কেন্দ্রিক আলোচনা মধ্যস্থতার ভূমিকা অবতীর্ণ হয়েছে আপসু নিখিল বড়ো ছাত্র সন্থা চমুকৈ আপসুয়ে লোৱা মধ্যস্থতাত ইতিমধ্যে বড়ভূমির দুইটা আঞ্চলিক রাজনৈতিক দলে এই প্রস্তাবিত মিত্রতাক লৈ প্রতিনিধি গোটও গঠন করে দিয়েছে 2025ৰ বিটিআৰ নিৰ্বাচনৰ পূৰ্বে চলা শাসক বিৰোধী বড়ো আঞ্চলিক ৰাজনৈতিক দল দুটাৰ এক বছৰত সহজভাৱে লোৱা নাই NDFB চাউৰাই গৌৰাগ গোটৰ আলোচনাৰ মেজলৈ অনা মধ্যস্থতাকাৰী পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচ চাওক BPF আৰু UPPL দলে BTC-ৰ ৰাজগাদী দখল কৰিবৰ কাৰণে যি একত্ৰীকৰণ বা ইউনিটি হোৱাৰ কথা এটা আমি মিডিয়াত দেখিবলৈ সক্ষম হৈছোঁ দৰাচলতে এইটো এটা একো নহয় এইটো আচলতে এটা বুমেৰাং রাজকুমার মেসে এই মিত্রতাক লৈ News18-ক কলে এই মিত্রতা অসম্ভব কিহৰ ভিত্তিত হব হাগ্রামা প্রমোদৰ মিত্রতা আজি প্রমোদ বড়ো ডাঙরিয়ায় কোন মুখেরে UPPLৰ সভাপতি আৰু এতিয়াৰ বিটিআৰ প্রধান প্রমোদ বড়ো ডাঙরিয়ায় হাগ্রামা মহিলাৰীৰ লগত গৈ মিত্রতা কৰিব প্রস্তাবিত BPF-UPPLৰ মিত্রতাক লৈ সরব হৈ পৃথ্বীৰাজ নাৰায়ণ দেৱ মেসে কলে শাসনৰ গাদীলৈ আহি কি দাবী কৰিছিল প্রমোদ বড়োৱে প্রমোদ বড়ো ডাঙরিয়ায় অফিসিয়ালি নিটকোয়েন নামৰ এটা এজেন্সিক মাতি আনি তদন্তৰ ভাৰ দিছিলে যে হাগ্রামা মহিলাৰী ডাঙরিয়ায় কন্ট্ৰেক্ট আৰু সাপ্লাইৰ নামত কমসে কম 2000 কোটি টকা বা 2300 কোটি টকাৰ এটা কেলেংকাৰী কৰিছে হাগ্রামা মহিলাৰী ডাঙরিয়াক UPPL দলে ক্ষমতাত আহিলে জেলত সোমাই দিব বুলি কৈছিল 2300 কোটি টকীয়া কেলেংকাৰী কৰা হাগ্রামাক জেলত দিলেনে UPPL দলে বড়ো সমাজৰ মাজত গৈ ক'ব পাৰে ইমোশ্যনৰ মানে এটা আবেগ লৈ যে আমিতো BPF দলক একত্ৰিত হ'ব কৈছিলোঁ আমাৰ লগত আমিতো BPFক কৈছিলোঁ হাগ্রামাক কৈছিলোঁ আমাৰ লগত একলগ হৈ নিৰ্বাচন খেলক এইটো হাগ্রামা মহিলাৰীয়ে নিৰ্বাচন খেলা নাই আমাৰ লগত একলগ হৈ এই চেণ্টিমেণ্টটো লৈ UPPL দলে ৰাজগাদীত আকৌ কেনেকৈ উভতি আহিব পাৰে এইটো এটা নাম্বাৰ ওৱান পলিচি ছেকেণ্ড পলিচিটো মই অৱশেষত কৈছোঁ UPPLৰ ছেকেণ্ড পলিচিটো হৈছে যে কি ধৰণে BJP-য়ে থাকক বা কংগ্ৰেছে থাকক ৰাজ্য চৰকাৰৰ ক্ষমতাত ৰাজ্য চৰকাৰক কি ধৰণে এটা খলটেকত পেলাই UPPL দলে যিটো জানে যে তেওঁলোকে নিজাববীয়াকৈ কোনো প্ৰকাৰেৰে 2025 চনত BTC চৰকাৰ গঠন কৰিব নোৱাৰে তো এই একলগ হোম হোম বুলি কৈ হাগ্রামা মহিলাৰীৰ নাম লৈ অলপমান BJP-ক ভয় খুৱাই কিদৰে আকৌ BJP-ৰ পৰা অক্সিজেন ছাপ্লাই ল'ব পাৰে UPPL দলে সেইটোৱে তেওঁলোকৰ মানে এতিয়া এটা মেইন ৰণনীতি বুলি ক'ব পাৰোঁ BPF-UPPLৰ মিত্ৰতাক অগ্ৰাহ্য কৰি পৃথ্বীৰাজ নাৰায়ণ দেৱ মেচে পুনৰ ক'লে এই কচৰত কেৱল নিৰ্বাচন কেন্দ্ৰিক ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ